हेलो बंधु बान्धवीসকল वेलकाम जनाइছোঁ অনলি মেডিচিন ইউটিউব চেনেললৈ। মই আজি আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। এই যি ঔষধখনলৈ আমি আলোচনা কৰিম সেই ঔষধখনৰ নাম হ'ল জিৰেক্স কফ চিৰাপ। এই জিৰেক্স কফ চিৰাপটো একচুৱেলি আমি ড্ৰাই কফ শুকান কাহৰ কাৰণে ইউজ কৰা হয়। এই চিৰাপটো প্ৰথমে জানিম আমি কোনটো কোম্পানীয়ে বনাইছে, কিয়নো কোম্পানীটো অত্যন্ত গুৰুত্বপূৰ্ণ। কোম্পানীৰ বিষয়ে আমি জনাটো দৰকাৰ। সেই কোম্পানীটোৰ নাম হ'ল ডক্টৰ ৰেড্ডিছ কোম্পানী, যেটো আমি সকলোৱে জানো ব্ৰেণ্ডেড কোম্পানী হয়, বহুত ভাল কোম্পানী হয়। আৰু এই চিৰাপটোৰ ৰিজাল্ট অত্যন্ত ভাল হয়। যিবোৰ মানুহৰ শুকান কাহ, গলটো বিষাই থাকে বা চৰ্দি লাগিছে, নাকেৰে পানী বৈ আছে, কাহৰ ফলত উশাহত প্ৰব্লেম হৈ আছে বা কাহতে বুকুটো বিষাই আছে বা ৰাতিত যিবিলাক মানুহৰ কাহটো বেছি হৈ যায়, সেইবোৰ মানুহৰ কাৰণে এই চিৰাপটো ইউজ কৰা হয়। এতিয়া আমি জানিম এই চিৰাপটো কি কম্পজিশ্যনত বনোৱা হৈছে। এইটো চিৰাপ দুটা কম্পজিশ্যনত বনোৱা হৈছে। এটা হ'ল ডেক্সট্ৰ'মিথাৰফেন হাইড্ৰ'ব্ৰমাইড এণ্ড ক্ল'ৰফিনামাইড মিলাৰেট চিৰাপ। আমি এতিয়া জানিম ডেক্সট্ৰ'মিথাৰফেন হাইড্ৰ'ব্ৰমাইড যিটো কম্পজিশ্যন, এইটোৱে কাহৰ যিখিনি প্ৰব্লেম সেইখিনিত এই কম্পজিশ্যনে কাম কৰে, কাহৰ প্ৰব্লেমখিনি ভাল কৰে। আৰু দ্বিতীয় নম্বৰ যিটো আছে ক্ল'ৰফিনামাইড মিলাৰেট চিৰাপ, এই কম্পজিশ্যনে মানুহৰ যদি এণ্টি এলাৰ্জি, মানুহৰ গলত সুৰসুৰাই থাকে, খজুৱাই থাকে বা নাকত খজুৱাই থাকে, কিন্তু এলাৰ্জিৰ যিটো প্ৰব্লেম আহে সেই প্ৰব্লেমখিনি জিৰেক্স এই কম্পজিশ্যনে ভাল বনায়। গতিকে বন্ধুসকল, এই চিৰাপটো আমি কেইটামান কাৰণত আমি খাব পাৰোঁ। নিশ্চয় মই এবাৰ ক'লোঁ, সেইটো হ'ল শুকান কাহ, গলৰ বিষ, চৰ্দি, গলৰ মাতটো বহি গৈছে, নাকেৰে পানী বৈ আছে, নাকত খুজুতি হৈ আছে, বা এই দিনত কাহ নাথাকিলেও ৰাতি বেছিকৈ কাহ হৈ থাকে, সেই ক্ষেত্ৰত আমি এই চিৰাপটো ইউজ কৰিব পাৰোঁ। এই চিৰাপটো এটা বস্তু, এই চিৰাপটো চুগাৰ ফ্ৰী নহয়, এতিয়া চুগাৰ আছে, গতিকে এইটো চিৰাপ আমি ডায়েবেটিছ পেচেণ্টৰ কাৰণে ভাল নহ'ব। গতিকে ডায়েবেটিছ পেচেণ্টৰ ক্ষেত্ৰত এইটো নোখোৱা ভাল। আৰু যিহঁতৰ ডায়েবেটিছ নাই সিহঁতে এই চিৰাপটো খাব পাৰে। এই চিৰাপটো আপুনি ডেক্সট্ৰ'মিথাৰফেন হাইড্ৰ'ব্ৰমাইড আপুনি 10 mg পাব আৰু ক্ল'ৰফিনামাইড মিলাৰেট 2 mg পাব। গতিকে এই চিৰাপটো এতিয়া আমি জানিম কেনেকৈ খাব পাৰে। এইটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপোনালোকে পৰিমাণটো কম দিব লাগিব। 5 ml কে দিনত 3 বাৰ দিব পাৰে। আৰু ডাঙৰ মানুহৰ ক্ষেত্ৰত 2 চামুচ কৰি দিনত 3 বাৰ। গতিকে এই ঔষধটো খোৱাৰ পিছত আপোনালোকে পানী নাখাব, কমচে কম 15-20 মিনিটমান পানী নাখাব, যাতে এই ঔষধটোৱে গলত লাগি যায়। আৰু গলত লাগি থাকিলে এই বেমাৰটো সোনকালে ভাল পায়। আৰু যদি পানী খাই দিয়ে, ভাল কৰাত সময় লাগে বা এই ঔষধটোৱে বেছি কাম নিদিয়ে। তো এতিয়া আমি জানিম এই চিৰাপটো আমি দাম কিমান। নিশ্চয় আপোনালোকে চাই আছে, এইটোৰ দাম হ'ল 144 টকা 25 পইচা। এইটো ফেব্ৰুৱাৰী 2022 বনোৱা হৈছে আৰু এক্সপায়াৰি ডেট হ'ল জানুৱাৰী 2024। আৰু বেচ নাম্বাৰটো D22016। গতিকে বন্ধুসকল, আমি ডিটেইলছখিনি জানিলোঁ। এই চিৰাপটো অত্যন্ত ৰিজাল্ট ভাল। গতিকে যিবোৰ বন্ধু বান্ধৱীসকলে এই প্ৰব্লেমটো পাই আছে, সেই বন্ধু বান্ধৱীসকলক মই এই ঔষধটো খাবলৈ মই অনুৰোধ জনাম। আৰু এইটো এটা ছাইড ইফেক্ট বুলি কোৱা হয়, এনেকুৱা ছাইড ইফেক্ট নাই যদিও এই ঔষধটো খালে মানুহটো অলপ দুৰ্বল লাগিব পাৰে বা কিছুমান মানুহৰ গাটো কঁপিব পাৰে, বা পৰিমাণতকৈ বেছি খালে গাটো কঁপিব বা দুৰ্বল বেছিকৈ লাগিব, বা ইয়াৰ লগতে কিছুমান মানুহৰ টোপনি লাগিব পাৰে। গতিকে ইমান চিন্তা কৰিবলৈ একো নাই। গতিকে ডক্টৰ খোৱাৰ আগত ডক্টৰৰ পৰামৰ্শ লৈ ডক্টৰে যি ধৰণে খাব দিয়ে সেই ধৰণে আপুনি খাব। গতিকে যাতে পৰিমাণতকৈ বেছি খোৱা নহয়, পৰিমাণতকৈ বেছি খালে এই প্ৰব্লেম আহিব পাৰে। গতিকে বন্ধুসকল, আজি মই যিখন ঔষধৰ বা যিখন প্ৰডাক্ট লৈ কথা পাতিলোঁ, নিশ্চয় আপোনালোকে জানিলে। এই ক্ষেত্ৰত কিবা পৰামৰ্শ বা
যদি কিবা জানিব লগা আছে নিশ্চয় আপোনালোকে কমেণ্টছ বক্সত কমেণ্টছ কৰিব, লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি কৈ মই আজিৰ ভিডিঅ'খন মই শেষ কৰিছোঁ। ধন্যবাদ।